গাইজ গুড মৰ্ণিং অসমীয়া বৰি মায়াৰ অন্যতি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো আশা কৰিছোঁ আজিৰ এই ব্লগটো চাই ভাল পাব। তো আজি তেনেদৰে একো বেলেগ ধৰণৰ ব্লগ হ'ব। ব্লগ মানে আজি নামঘৰলৈ যাম, ৰাজহুৱা সকাম আছে, তো তাত অলপ ভিডিঅ' কৰিম। তো এতিয়া অলপ পিছত যাম আৰু চাকি জ্বলাবলৈ। তো ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। এতিয়া ৰাতিপুৱা মই আজৰি হ'লোঁ, 9:30 বাজিলে। তো ৰাতিপুৱা এতিয়া আজৰি হ'লোঁ, চাহ খালোঁ, খাই এতিয়া এনেই বহি আছোঁ আৰু। আৰু আজিও ৰ'দ দিছে বাৰু, বতৰটো ভালেই, পুৰা ধুনীয়া ৰ'দ দিছে। তো চাই থাকিব আৰু ভাল লাগিলে প্লিজ লাইক কমেণ্ট কৰিব, আৰু কমেণ্ট কৰিব সঁচাকৈ ভাল লাগে। তো আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব যিসকলে এতিয়ালৈকে কৰা নাই। তো সিমানেই, চাই থাকিব। আৰু এতিয়া আমি ঘৰৰ পৰা ওলাইছোঁ, এয়া ৰেডি হ'লোঁ। তো এতিয়া যাওঁ আৰু চাকি জ্বলাবলৈ, দেৰিয়ে হৈছে। তো পটাপট আমি গৈ থাকোঁ, চাই থাকিব। আমি এতিয়া ওলাই আহিছোঁ। তো এতিয়া আমি আহি আছোঁ নামঘৰলৈ। নামঘৰলৈ এতিয়া আমি আহি আছোঁ আৰু এয়া এপা এয়া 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 ল'লোঁ। তো ব'লক এতিয়া আমি যাওঁ নামঘৰলৈ। লাহে লাহে আহি আছো আৰু ভিডিঅ' কৰি কৰি। এয়া আমি আহিলো নামঘৰ পালোহি। এয়া আমাৰ এপাও এনাই সেৱা কৰিছে। হেল্ল' গাইজ, এতিয়া আমি আহিলো, ঘৰ পালোহি। কল এইটো চেণ্টা কল। তো এতিয়া আমি পালোহি আৰু আকৌ অকমান দেৰিকে যাম, ভোজ দিছে, ভোজ খাম, খাবলৈ যাম। তো এতিয়া আমি চাকি তাকি জ্বলাই আহিলোগে। তো সেয়াই এতিয়া আমি এনেই আছোঁ আৰু ঘৰত আহি, কাপোৰ চেঞ্জেই কৰা নাই, কৰিব লাগিব। আৰু এতিয়া আমি এয়া নামঘৰলৈ আহিলোঁ ভোজ খাবলৈ। তো এতিয়া বহিছোঁহি আৰু বহুত মানুহ হৈছিলে, মই আপোনালোকক বেক কেমেৰাত দেখাই দিম বাৰু। আৰু তাই আকৌ অকল লিপষ্টিক ইয়াত পাতলা পাতলা লৈছে। এতিয়া আমি নামঘৰত আহিলোঁ, বনাইছোঁ ৰাতিৰ খানা, ফুলকবি ভাজিছোঁ এনেদৰে শুকানকৈ, আৰু এয়া বনাইছোঁ দাইল অমিতা দি পেনি। তো এতিয়া আমি ৰাতিৰ খানা খাম আৰু এদিনা ভাত। তো এইফালে বৰোপ্লাছ নাইকিয়া হ'ল, তো ভতিজাই এয়া ইণ্ডিয়ান যোগাৰ কৰি দিছে মোক, তাইতো বুদ্ধি।
বেলনা মাৰিডাল বিচাৰিলে মই দিলোঁ, এতিয়া কৈ আছোঁ লোকচান কৰিব নোৱাৰিও, কিনা হাঁহ ঠোঁটলৈকে মঙ হয়নে দেহি ওলাইছেনে? বৰপ্লাছ হেল্ল' গাইজ, ত' তাই বেলনা মাৰিডালে পূৰা বেলিছে মানুহজনী, ক'ত ওলাব সেইটো নায়েই। ত' এতিয়া আৰু এটা যোগাৰ কৰি আছে, সেইটো যোগাৰ মই দেখাইছোঁ আপোনালোকক, সেইটো যোগাৰ কৰিছে। এইয়া এইটো কাটিব এতিয়া, এইটো অপাৰেশ্যন হ'ব, বৰপ্লাছৰ অপাৰেশ্যন হয়নে? অঁ বেলেগ ধৰণৰ ভতিজা, এয়া ৰেপিছে পূৰা, অপাৰেশ্যন হ'ব এতিয়া ডক্টৰে কৰি আছে অপাৰেশ্যন।